আমি অ অহণ কৃষ্টি সংঘই এইবেলি উদয়ন কৃষ্টি সংঘৰ খেলপথাৰত কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দুদিনীয়া কাৰ্যসূচীৰে আমি আয়োজন কৰিছোঁ আজি বিছ জুন আমি প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে পতাকা উত্তোলন আৰু ৰাভা দিৱসৰ প্ৰতিচ্ছবিধ বন্তি প্ৰজ্বলন লগতে মাল্যাৰ্পণ এই তিনিটা কাৰ্যসূচীৰে আমি আজিৰ কাৰ্যসূচী অনুষ্ঠিত কৰিছোঁ আৰু অহা তেইছ জুন তাৰিখে আমি কণ কণ ল'ৰা ছোৱালীৰ শিশু চিত্ৰাংকণ প্ৰতিযোগিতা কবিতা আবৃত্তি প্ৰতিযোগিতা লগতে ৰাভাদেৱৰ এক নৃত গীতৰ ওপৰত একক নৃত্য প্ৰতিযোগিতা আৰু ৰাভা সংগীত প্ৰতিযোগিতা আমি আয়োজন কৰিছোঁ যিহেতু বিষ্ণু ৰাভা দিৱস আমি দুদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰিছোঁ সেয়েহে আমি সমূহ ৰাইজৰ সহায় সহযোগিতা শ্ৰদ্ধাৰে কামনা কৰিছোঁ আমাৰ জ্যেষ্ঠসকলে কোৱা মতে যিহেতু এই বৃহত্তৰ অঞ্চল এসময়ত কৃষি প্ৰধান আছিলে আৰু বিষ্ণুৰাভাদেৱক বিষ্ণু ৰাভাদেৱ এই অঞ্চলত প্ৰায়সকল লোকৰে মাজত মানে পৰিচিত আৰু তেওঁ এই অঞ্চলতেই বহু বছৰ মানে আছিল বুলি আমাৰ জ্যেষ্ঠসকলে আমাক কয় আৰু সেয়েহে আমি মানে চেষ্টা কৰিছোঁ যাতে তেওঁৰ স্মৃতি এই অঞ্চলত আমি চিৰস্থায়ী কৰিব পাৰোঁ এই অঞ্চলৰ উঠি অহা প্ৰজন্মই যাতে বিষ্ণু ৰাভাৰ যি সংগীতেই হওক বা তেওঁৰ নৃত্যই গীতেই হওক তেওঁৰ যাতে চৰ্চা অব্যাহত ৰাখে তাৰে আমি প্ৰয়াস কৰিছোঁ সেয়েহে সমূহ কণ কণ ল'ৰা ছোৱালীৰ লগতে জ্যেষ্ঠসকলকো আমি এই আমাৰ বিষ্ণু ৰাভা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ